Hello friends and hello viewers. বহুত দিনৰ মূৰত আজি আহিলোঁ আপোনালোকৰ আগত। মানাৱতী আপোনাৰ চাব গ'লে অলমষ্ট 3-4 মাহমান মই একো মানে এনেকৈ একো ভিডিঅ' আপলোড কৰা নাই বা এনেকুৱা ক'তো যোৱা হোৱা নাই। অলপ যিহেতু অলপ কামত ব্যস্ত, সেইটো কাৰণে মানে কি ক'ম, এইখন মোৰ গেৰেজ দেখিছে, গেৰেজখনতে মানে মই বৰ্তমান কেইদিনমান ধৰি পেলাই কাম কৰি আছোঁ। আৰু এখন মানে এটা মানে আপোনালোকৰ আগত ভিডিঅ' এটা প্ৰকাশ কৰিব ওলাইছোঁ, মষ্ট এক্সাইটেড ভিডিঅ'। আৰু ভিডিঅ'টো আপোনালোকক নেক্সট মই দেখাই আছোঁ, আপোনালোকক ভিডিঅ'টো চাব এতিয়া। ভিডিঅ'টো সম্পূৰ্ণ গাড়ীৰ ওপৰত, এখন এক্সিডেণ্ট গাড়ীৰ ওপৰত। আৰু এক্সিডেণ্ট গাড়ীখনৰ কেনেকুৱা কি কাম কৰা হ'ল, কেনেকুৱা ফিনিচিং হ'ল, এটলিষ্ট গোটেইখিনি আপোনালোকক দেখাই আছোঁ। গতিকে ৱেলকাম এগেইন আৱাৰ ইউটিউব চেনেল ট্ৰেভেল এণ্ড অট'ম'টিভ এক্সপ্ল'ৰ। ষ্টে টিউন গাইজ। আৰু আপুনি ভিডিঅ'টো শেষলৈকে চাওক। যোনে চেনেলটো নতুনকৈ আছে ইয়াতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব। এইখন এখন এল্টো হয় আৰু এইখন এক্সিডেণ্ট হৈছিলে আৰু এনেকুৱা কণ্ডিশ্যন হৈছে। ইয়াৰ লেফ্ট ছাইড সম্পূৰ্ণ মাৰ খোৱা আছিলে আৰু গ্লাছৰ ওপৰত ফুল্লি ডেমেজ। আৰু এইখনে হয় গাড়ীখন। গাড়ীখন সম্পূৰ্ণ ডিছমেণ্টেল কৰিব লগা হ'ল। গোটেইখিনি চিট মানে ইণ্টেৰিয়ৰ এক্সটেৰিয়ৰ যিখিনি ডেমেজ পাৰ্টখিনি গোটেইখিনি উলিয়াই দিয়া হ'ল। আৰু উলিয়াৰ পাছত এতিয়া এনেকুৱা লুক আহি গৈছে গাড়ীখনৰ। আৰু এতিয়া নেক্সট চাই ল'ব, আমি এতিয়া বাকী কামখিনি কৰি আছোঁ। ৰুফটপ কাটিং প্ৰচেছ চলি আছে। ৰুফখন যিহেতু কাটিং কৰিবলগীয়া হয়, সেইকাৰণে কাটিং প্ৰচেছ আৰম্ভ কৰি আছোঁ এতিয়া। এইজন আমাৰ আহমেদ দাই ধুনীয়াকৈ বহি পেলাই এটা কাটিং কৰি আছে। মুখ টিপি পেলাই ধুনীয়াকৈ বহি পেলাই কৰি আছে দেই। এইজনৰ চাৰ্টটো আমি ওলাই আছোঁ এতিয়া। গাড়ীৰ চাৰ্টটো উলিয়াই দিয়াৰ পাছত গাড়ীখনৰ এইটো লুক আহিছে আৰু ডেমেজখিনি আমি এতিয়া নিৰীক্ষণ কৰি আছোঁ। গোটেই ডেমেজখিনি আমাৰ দেশী জগাৰ জেক, যিহেতু বডিটো অকণমান খোজ খাই গৈছিলে, সেইটো কাৰণে এতিয়া টপটো এলাইনমেণ্ট কৰিব লগা হৈছে। যিহেতু তাতে নতুন এখন চাৰ্ট বহিব, সেইটো কাৰণে যিহেতু গাড়ীখনৰ লেফ্ট ছাইডটো সম্পূৰ্ণ ডেমেজ আছিলে, সেইটো কাৰণে মানে এলাইনমেণ্ট আউট হৈ গৈছিলে বডিটোৰ আপাৰ ছাইডত। এতিয়া এলাইনমেণ্ট কৰিব লগাৰ কাৰণে এনেকৈ আমি জেক লগাব লগা হৈছে। জেক লগাই পেলাই সেইটো এলাইনমেণ্ট কৰিব লগা হৈছে। এইটোৱে হ'ল ইয়াৰ প্ৰচেছ। বাকী থকা টপৰ যিটো কাটিং পাৰ্ট আছিলে, সেইটো যিকেইটা ৱেল্ডিং পাৰ্ট থাকে, ৱেল্ডিং পাৰ্টটো এনেকৈ কাটি উলিয়াই দিব লাগে। যিহেতু তাত নতুন চাৰ্ট এখন বহিব। Stars frozen to the sky, and summer was alive.
আহমেদ দা তীব্ৰ গতিত কাম কৰি আছে দেই। ফাইনেলি আমাৰ গাড়ীখনৰ যিটো ৰুফ আছিলে ৰুফটো মানে চাৰ্টখন এতিয়া ফাইনেল কাট চলি আছে। এইটো খুলিলে আৰু ফাইনেলি ওলাই গ'ল। নেক্সট দেখিছে দেশী যোগাৰত আমি গাঁৱত শংকা লগাওঁ বুলি কওঁ। একচুৱেলি এইটো বেণ্ড হৈ গৈছিলে, এইটো উঠোৱা হৈ গৈছে ছাইডটো। লাইনটো মিলাবৰ কাৰণে এইটো এডজাষ্ট কৰা হৈছে। এয়া ফাইনেলি আমি ৰুফটো উলিয়াই খতম কৰিলোঁ। এইটো ফাইনেল পাৰ্ট হয় আৰু এইটো পাৰ্ট আছিলে ইয়াত। এইটো প্ৰথমতে কাটিব লাগে ইয়াত, নহ'লে ৰেপিডকেইটাৰ কাৰণে অলপ প্ৰব্লেম হৈ যায়। ফাইনেলি নাংগা কৰি দিলোঁ আমি। এতিয়া আমি আৰু এইটো কাটিব আছে, এইটো যিহেতু তাত বেয়া হৈছে। এয়া আমি নতুন চাৰ্ট বহাই আছোঁ। পুৰণাখনটো কাটি পেলাই দিলোঁ এইখন, আৰু এইখন আমি এতিয়া নতুন ছেটিং কৰি আছে আমাৰ আহমেদ দাই। আহমেদ দাৰ ওপৰতে এৰি দিছোঁ আৰু কি কৰে আহমেদ দাই জানিব আৰু। নতুন চাৰ্ট এইটো একো নহয় দেই, এইটো এৰাই নাই। একচুৱেলি এইটো লাগি আহিছে ছেফটিৰ কাৰণে। চিমটা লগাব লাগিব নহয়। এটা জোখমাখ চলি আছে, যিহেতু এইটো বেণ্ড হৈ গৈছিলে আৰু গ্লাছখন বহাব লাগিব। গ্লাছখনৰ পাৰফেক্ট চাইজ আহিব লাগিব, নহ'লে গাড়ীখন টেৰা হ'ব ন। এই গাড়ীখনৰ এতিয়া দৰ্জাখনৰ ডেণ্টিং চলি আছে। ইমান দীঘলকৈ জেক লগাব লগা হৈছে। দেশী যোগাৰ কৰি পেলাই আমি জেক লগাইছোঁ। এই গাড়ীখন তাৰমানে অলপ এনেকুৱা গাড়ীখন এটা টেৰা হৈ গৈছিলে, এইটো কাৰণে মিলাই দিছোঁ আৰু। কেনেকৈ টেৰা হৈছে আমি দা? আমাৰ ছাৰে বহি আছে, মেনেজাৰ ছাৰ। নমস্কাৰ ছাৰ। এটা আমাৰ নতুন মিস্ত্ৰী। যিহেতু নতুন ৰূপখন ৱেল্ডিং মাৰিব লাগিব, মানে মিগ ৱেল্ডিং মাৰিব লাগিব, তাৰ কাৰণে এইটো হোল বনাই থকা হৈছে। যিহেতু দুটা পাৰ্ট একেলগে বহাব লাগিব, তাৰ কাৰণে ছেটিঙৰ কাম কৰি আছে আমাৰ দাদাই আহমেদ দাই। দুটা ছিট একেলগে বহাৰ কাৰণে এতিয়া আমি মিগ ৱেল্ডিঙৰ কাম কৰি আছোঁ। এনেকুৱা হয় মিগ ৱেল্ডিং। প্ৰচেছ অফ মিগ ৱেল্ডিং, তাত CO2 চিলিণ্ডাৰ লাগিব, CO2 গেছ লাগিব, আৰু এটা মিগ ৱেল্ডিং মেচিন লাগিব। এইটো মিগ ৱেল্ডিং মেচিন হয়, তাত ইনক্লুডেড ৱেৰ থাকে। বহুত কষ্টৰ অন্তত এতিয়া ৰুফ চাৰ্টখন আমি এতিয়া সম্পূৰ্ণভাৱে বহালোঁ। ইয়াত অইলিং মাৰিলোঁ, মিগ ৱেল্ডিং। আমাৰ চাৰ্টখন বহি গ'ল। ফাইনেলি গাড়ীখন হৈ গ'ল, পেইণ্টিঙৰ কাম হৈ গ'ল, আৰু ফাইনেল লুক এইটো। গাড়ীখন এইখনত ৰিপ্লেচেবল পাৰ্টছৰ লগত আপোনালোকক দেখাই দিছোঁ।
And finally, vehicle ready for delivery. Thank you being watched the video. আপোনাক বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে আৰু যোনে ভিডিঅ'লৈ শেষলৈকে চাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এনেই গাড়ীৰ কাম থাকিলে আপুনি মোক কণ্টেক্ট কৰিব থেংক ইউ এগেইন